ব্ৰেকিং নিউজ অৱশেষত সকাহ পালে নন্দিনী কাশ্যপে অভিনেত্ৰীগৰাকীয়ে জামিন মঞ্জুৰ লাভ কৰিছে জামিন লাভ কৰিছে আদালতৰ ফালৰ পৰা হিট এণ্ড ৰানৰ গোচৰত জামিন লাভ কৰিছে নন্দিনী কাশ্যপে ত্ৰিছ জুলাইত যিহেতু নন্দিনী কাশ্যপক গ্ৰেপ্তাৰ কৰিছিল পাণবজাৰ আৰক্ষীয়ে হিট এণ্ড ৰাণ গোচৰত নন্দিনীক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে আৰু অৱশেষত সকাহ পাইছে জনপ্ৰিয় অভিনেত্ৰী নন্দিনী কাশ্যপে আমি পুনৰ কৈছোঁ এই মুহূৰ্তৰ অতিকৈ ডাঙৰ খবৰটো হৈছে যে অভিনেত্ৰী নন্দিনী কাশ্যপে লাভ কৰিলে সকাহ অভিনেত্ৰীগৰাকীক জামিন মঞ্জুৰ কৰিছে আদালতে হিট এণ্ড ৰানৰ গোচৰত জামিন লাভ কৰিছে নন্দিনী কাশ্যপে ত্ৰিছ জুলাই তাৰিখে নন্দিনী কাশ্যপক যিহেতু গ্ৰেপ্তাৰ কৰিছিলে পাণবজাৰ আৰক্ষীয়ে আৰু আজি হিট এণ্ড ৰানৰ গোচৰত নন্দিনীক সকাহ দিয়া হৈছে যিহেতু মাজনিশা যদি আমি সেই কাণ্ডলৈ ঘূৰি যাওঁ মাজনিশা জনপ্ৰিয় অভিনেত্ৰী নন্দিনী কাশ্যপৰ বিলাসী বাহনৰ খুন্দাত অকালতে শেষ হৈ গৈছিল এটি যুৱক এগৰাকী যুৱ যুৱক আৰু ঊনত্ৰিছ জুলাই তাৰিখে গুৱাহাটীৰ এপ'ল' হস্পিটেলত মৃত্যু হৈছিল নন্দিনী কাশ্যপৰ গাড়ীৰ খুন্দাত আহত হোৱা ছামিউল হক নামৰ যুৱকজন চামিউলৰ মৃত্যুৰ পিছতেই ঊনত্ৰিছ জুলাইত প্ৰথমতে নন্দিনীক আটক কৰিছিল আৰক্ষীয়ে পৰৱৰ্তী সময়ত গ্ৰেপ্তাৰ কৰিছিল নন্দিনীক আৰু পঁচিছ জুলাইৰ নিশা ওডাল বাক্ৰাত সংঘটিত হৈছিলে ৰাজ্য কপোৱা সেই দুৰ্ঘটনাটো দুৰ্ঘটনাৰ নিশা যান বাহন আৰক্ষী ঘটনাটো অৱগত কৰা নাছিল নন্দিনীয়ে ছাব্বিছ জুলাইতহে যান বাহন আৰক্ষীক ঘটনাটো অৱগত কৰিছিল বুলি জানিব পৰা গৈছিলে আৰু বৰ্তমান সময়ত জামিন লাভ কৰি অভিনেত্ৰী নন্দিনী কাশ্যপে সকাহ লাভ কৰিছে কামৰূপ মহানগৰ জিলা চেচন আদালতৰ জামিন মঞ্জুৰ আমি পুনৰ কৈছোঁ প্ৰত্যেকগৰাকী দৰ্শকক যিটো ঘটনাই সমগ্ৰ ৰাজ্য গপাই গৈছিলে অভিনেত্ৰী নন্দিনী কাশ্যপৰ যি ঘটনা সংঘটিত হৈছিলে সেই কাণ্ডই প্ৰত্যেকগৰাকী লোককে কন্দুৱাই গৈছিলে যিহেতু এগৰাকী চামিউল হক নামৰ যুৱকক মহতিয়াই নিছিল নন্দিনী কাশ্যপৰ বাহনে তাৰ পাছতেই নন্দিনী কাশ্যপক গ্ৰেপ্তাৰ কৰিছিল পাণবজাৰ আৰক্ষী আৰু অৱশেষত আজিৰ দিনটোত কেইটামান মুহূৰ্তৰ পূৰ্বে সকাহ পালে নন্দিনী কাশ্যপে হিট এণ্ড ৰাণৰ গোচৰত জামিন লাভ কৰিছে জনপ্ৰিয় অভিনেত্ৰী নন্দিনী কাশ্যপে যিগৰাকী অভিনেত্ৰীয়ে অভিনয় কৰিছিল কেইবাখনো অসমীয়া ছবিত অভিনয় কৰিছিল আৰু বিশেষকৈ ৰুদ্ৰত অভিনয় কৰি খুবেই জনপ্ৰিয়তা লাভ কৰা সেইগৰাকী অভিনেত্ৰী নন্দিনী কাশ্যপ আছিল জেলৰ গৰাকী হৈ ৰঙাঘৰ আলহী হৈ আছিলে আৰু অৱশেষত আজিৰ দিনটোত কেইটামান মুহূৰ্তৰ পূৰ্বে সেইগৰাকী অভিনেত্ৰীক জামিন মঞ্জুৰ কৰিছে হিট এণ্ড ৰাণৰ গোচৰত নন্দিনীক গ্ৰেপ্তাৰ কৰিছিলে আৰু সেইগৰাকী নন্দিনীয়ে লাভ কৰিছে জামিন কামৰূপ মহানগৰ জিলা ছেচন আদালতৰ জামিন মঞ্জুৰ আৰু এইগৰাকী অভিনেত্ৰী আজি জামিন লাভ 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 কৰাৰ পিছত এই কিছু সকাহ পোৱা যেন অনুভূত হৈছে নন্দিনী কাশ্যপে যিহেতু সকাহ পালে যিহেতু ত্ৰিছ জুলাইৰ পৰা বৰ্তমানলৈকে তেওঁ গ্ৰেপ্তাৰ কৰি ৰখা হৈছিলে তেওঁ ৰঙা ঘৰৰ আলহী হৈ আছিলে আৰু আজিৰ দিনটোত কেইটামান মুহূৰ্তৰ পূৰ্বে অভিনেত্ৰীগৰাকীৰ যি কাণ্ড সংঘটিত হৈছিলে হিট এণ্ড ৰানৰ গোচৰত তেওঁক জামিন মঞ্জুৰ কৰিছে আমি পুনৰ কৈছোঁ জামিন লাভ কৰিলে জনপ্ৰিয় অভিনেত্ৰী নন্দিনী কাশ্যপে কামৰূপ মহানগৰ জিলা চেচন আদালতৰ জামিন মঞ্জুৰ কৰিছে আৰু কেইটামান মুহূৰ্তৰ পূৰ্বে অভিনেত্ৰীগৰাকীয়ে লাভ কৰিছে জামিন মঞ্জুৰ